Dear students, তোমালোকৰ কাৰণে আন এটি ভিডিঅ' লৈ আহিছোঁ আৰু আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম ছমহীয়া পৰীক্ষাত ক্লাছ 8, 9, 10ৰ কাৰণে ইম্পৰ্টেঞ্চ কিছুমান গ্ৰামাৰ টেন্সৰ ওপৰত কেনেকুৱা সেন্টেন্সবিলাক তোমালোকৰ পৰীক্ষাত আহিব পাৰে এই বিষয়ে এতিয়া আমি আলোচনা কৰিম 8, 9 আৰু 10ৰ ছমহীয়া পৰীক্ষাত এইবাৰ অহাৰ সম্পূৰ্ণ সম্ভাৱনা আছে গতিকে তোমালোক সকলোৱে ভিডিঅ'টি শেষলৈ চাবা আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে সাবস্ক্ৰাইব কৰি দিবা বলা এতিয়া আমি ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ তোমালোকৰ পৰীক্ষাত প্ৰশ্নটো এনেকৈ থাকিব গিভ দ্য কাৰেক্ট টেন্স ফৰ্মছ অফ দ্য ভাৰ্বছ গিভেন ইন দ্য ব্ৰেকেটছ তাৰপিছত ইয়াত মই উদাহৰণস্বৰূপে কিছুমান সেন্টেন্স লৈ আহিছোঁ তোমালোক সকলোৱে চাবা আৰু এইকেইটা লিখি লৈ শিকিবা উই বি গুড ফ্ৰেণ্ডছ ফৰ লং এইটো হ'ব উই আৰ গুড ফ্ৰেণ্ডছ ফৰ লং বা আৰু এক ধৰণে লিখিব পাৰিম উই হেভ বিন গুড ফ্ৰেণ্ডছ ফৰ লং তাৰপিছত দে প্লে সিন্স মৰ্নিং এইটো হ'ব দে হেভ বিন প্লেয়িং সিন্স মৰ্নিং প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত হ'ব হোৱাট ডু হি ডু এষ্টাৰডে এইটো হ'ব হোৱাট ডিড হি ডু এষ্টাৰডে তাৰপিছত উই নিড ইয়ৰ এডভাইচ এইটো হ'ব উই নিড ইয়ৰ এডভাইচ খালি ব্ৰেকেটটো উঠি যাব প্ৰেজেণ্ট ইনডিফিনাইট টেন্স হ'ব তাৰপিছত প্লিজ ট্ৰাই টু কাম চুন এইটো খালি ব্ৰেকেটটো উঠি যাব এইটো হ'ব প্লিজ ট্ৰাই টু কাম চুন তাৰপিছত উই ৱান্ট টু গ' টু মুম্বাই নেক্সট মান্থ এইটো হ'ব উই ৱান্ট টু গ' টু মুম্বাই নেক্সট মান্থ তাৰপিছত she was picking the marbles এইটো হ'ব she was being seen picking the marbles তাৰপিছত the boys can help the poor yesterday এইটো হ'ব the boys could help the poor yesterday nobody like a traitor এইটো হ'ব nobody likes a traitor তাৰপিছৰটো 3 people killed in the accidents এইটো হ'ব 3 people were killed in the accidents এইটো তোমালোকে লিখি ল'বা এইটো ইয়াত টাইপ কৰোঁতে ৰৈ গ'ল এইটো হ'ব 3 peoples were killed in the accidents he do the work since Monday last এইটো হ'ব he has been doing the work since Monday last The old man go for a walk every morning এইটো habitual action বুজাইছে গতিকে present indefinite tense the old man goes for a walk every morning তাৰপিছত the bus leave the stoppage before I arrived এইটো তোমালোকে মনত ৰাখিবা বিফোৰৰ এফালে যদি past indefinite tense হয় আনফালে past perfect tense হ'ব the bus had left the stoppage before I arrived I cut my finger it is bleeding এইটো হ'ব I have cut my finger it is bleeding when we went to his house he read a book এইটো হ'ব when we went to his house he was reading a book তাৰ পিছত আছে water flow downwards এইটো হ'ব water flows downwards পিছৰটো হৈছে I see a bird in the sky now এইটো হ'ব I am being seen see a bird in the sky বা এইটো তোমালোকে এনেকৈ লিখিব পাৰিবা I see a bird in the sky now present indefinite tenseটো শুদ্ধ হ'ব he finished his work just এইটো হ'ব he has finished his work just when I reached home mother cook rice এইটো শুদ্ধ কৰিলে হ'ব when I reached home mother was cooking rice he talks as if he know everything এইটো হ'ব he talks as if he knows as if he knew everything হ'ব এইটো ইয়াত টাইপিং মিষ্টেক হৈছে তোমালোকে শুধৰাই ল'বা he talks as if he knew everything I not see him for a week এইটো হ'ব I have not seen him for a week if I be you I would not do that এইটো হ'ব if I were you I would not do that এইটোতো মিষ্টেক হৈছে এইটো শুধৰাই ল'বা if I were you I would not do that The baby cry because it is hungry
এইটো হ'ব দ্য বেবী ইজ ক্ৰাইং বিকজ ইট ইজ হাংৰি। তাৰপিছত হ'ব দ্য ট্ৰেইন এৰাইভ এট 9 AM এভৰি ডে। এইটো প্ৰেজেণ্ট ইনডিফিনাইট টেন্সত হ'ব দ্য ট্ৰেইন এৰাইভছ এট 9 AM এভৰি ডে। পিছৰটো হৈছে শ্বি ৱেণ্ট আউট আফটাৰ শ্বি লক দ্য ডোৰ। এইটো হ'ব শ্বি ৱেণ্ট আউট আফটাৰ শ্বি হেড লকড দিব লাগিব, তো টাইপিং মিষ্টেক হৈ গ'ল, লকড দ্য ডোৰ। আই ইট মাই ডিনাৰ এন আৱাৰ এগো। এইটো হ'ব আই এট মাই ডিনাৰ এন আৱাৰ এগো। হোৱেন আই চ হিম হি ৰাইট, হোৱেন আই চ হিম হি ৱাজ ৰাইটিং, শুদ্ধ এনচাৰ। হি এৰাইভ জাষ্ট বিফ'ৰ দ্য গেম ষ্টাৰ্টেড। এইটো হ'ব হি হেড এৰাইভড জাষ্ট বিফ'ৰ দ্য গেম ষ্টাৰ্টেড। ডণ্ট ডিষ্টাৰ্ব দ্য চাইল্ড ইট শ্লিপ। এইটো ডণ্ট ডিষ্টাৰ্ব দ্য চাইল্ড ইট ইজ শ্লিপিং। আই জাষ্ট ফিনিছ দ্য ৱৰ্ক। আই হেভ জাষ্ট ফিনিছ দ্য ৱৰ্ক। জাষ্ট টু হেভৰ পিছত হ'ব আই হেভ জাষ্ট ফিনিছড দ্য ৱৰ্ক। দ্য ওমেন উইপ হোৱেন আই চ হাৰ। দ্য ওমেন ৱাজ উইপিং হোৱেন আই চ হাৰ। ন' ওৱান হিয়াৰ ফ্ৰম হিম ফৰ দ্য লাষ্ট 2 years। এইটো কি হ'ব তোমালোকে কমেণ্ট কৰি জনাবাচোন, নহ'লে মই কমেণ্টত উত্তৰ দি দিম। এইটো তোমালোকৰ কাৰণে খালী ৰখা হ'ল, তোমালোকে এনচাৰ দিবা। দে ফিনিছ দ্য ৱৰ্ক বাই ছানডে নেক্সট। দে উইল ফিনিছড দ্য ৱৰ্ক বাই ছানডে নেক্সট। এইটো দে উইল হেভ ফিনিছড দ্য ৱৰ্ক হ'ব। দে উইল হেভ ফিনিছড দ্য ৱৰ্ক বাই ছানডে নেক্সট। তাৰপিছতো দে এট অল দ্য এপলছ বিফ'ৰ আই এৰাইভড। এইটো হ'ব দে হেড ইটেন অল দ্য এপলছ বিফ'ৰ আই এৰাইভড। ইট ইজ টাইম উই লিভ। এইটো এটা সহজ চেণ্টেঞ্চ, বহুত পৰীক্ষাত আহি থাকে, তোমালোকে এইটো কমেণ্ট কৰিবা। লুক এট দ্য স্কাই ইট গ' টু ৰেইন। লুক এট দ্য স্কাই ইট ইজ গোয়িং টু ৰেইন। পিছত আছে উই ন' ইটছ আদাৰ ফৰ 10 years। এইটো হ'ব উই হেভ ন'ন ইটছ আদাৰ ফৰ 10 years। আই ৰাইট দ্য ষ্টৰি চিন্স মৰ্ণিং। এইটো হ'ব আই হেভ বিন ৰাইটিং দ্য ষ্টৰি চিন্স মৰ্ণিং। তাৰপিছত আছে তোমালোকৰ কাৰণে ইফ ইট ৰেইন উই শ্বেল নট গ' টু স্কুল। এইটো হ'ব ইফ ইট ৰেইনছ উই শ্বেল নট গ' টু স্কুল টুডে। তাৰপিছত দ্য পেচেঞ্জাৰ জাম্পড অফ দ্য ট্ৰেইন হোৱাইল ইট মুভ। দ্য পেচেঞ্জাৰ্ছ জাম্পড অফ দ্য ট্ৰেইন হোৱাইল ইট ৱাজ মুভিং। আই ৰাইট দ্য এছে ফৰ 15 minutes। এইটো হ'ব আই হেভ বিন ৰাইটিং দ্য এছে ফৰ 15 minutes। দ্য অল্ড মেন গ' আউট ফৰ এ ৱাক ৰেগুলাৰলি ইন দ্য মৰ্ণিং। এইটো শুদ্ধ কৰিলে হ'ব দ্য অল্ড মেন গ'জ আউট ফৰ এ ৱাক ৰেগুলাৰলি ইন দ্য মৰ্ণিং। পিছত আছে ইফ হি বি অনেষ্ট হি উড হেভ বিন প্ৰেইজড। এইটো হ'ব ইফ হি ৱাজ অনেষ্ট হি উড হেভ বিন প্ৰেইজড। হি ইউজুৱেলি গ' ফৰ এ ৱাক ইন দ্য মৰ্ণিং। এইটো হ'ব হি ইউজুৱেলি গ'জ ফৰ এ ৱাক ইন দ্য মৰ্ণিং। হোৱেন দে কেম দ্য বয় প্লে চিজ। হোৱেন দে কেম দ্য বয় ৱাজ প্লেয়িং চিজ, ফুটবল নহয়। হি গ' টু শ্বিলং লাষ্ট মান্থ। হি ৱেণ্ট টু শ্বিলং লাষ্ট মান্থ হ'ব। বিফ'ৰ হি এৰাইভ এট দ্য ষ্টেচন দ্য ট্ৰেইন লিভ অলৰেডি। এইটো হ'ব বিফ'ৰ হি এৰাইভছ দ্য ষ্টেচন দ্য ট্ৰেইন হেজ লেফ্ট। হি নট কাম য়েট। এইটো হ'ব হি হেভ নট কাম য়েট। মেনি চলজাৰ্ছ কিল ইন দ্য কাৰ্গিল ৱাৰ। এনেকুৱা চেণ্টেঞ্চ কিন্তু 9-10 পৰীক্ষাত বহুত বেছি আহে। পেচিভ ভইচৰ চেণ্টেঞ্চত টেন্স কাৰেকশ্যন কৰিবলৈ দিয়ে, গতিকে এইটো হ'ব মেনি চলজাৰ্ছ ৱায়াৰ কিল্ড ইন দ্য কাৰ্গিল ৱাৰ। আই চি দ্য তাজমহল এণ্ড ন' হাউ বিউটিফুল ইট ইজ। এইটো হ'ব আই হেভ চিন দ্য তাজমহল এণ্ড ন' হাউ বিউটিফুল ইট ইজ। আই উইচ আই বি দ্য প্ৰিন্সিপাল অফ দ্য স্কুল। I wish I were the principal of the school. I know them for the last years. I have known them for last years. I went out when it rained. I went out when it was raining. I reached the school for the last 7 years. I have been reading in the school for the last 7 years. Ram came to meet me after I left the place. এইটো শুদ্ধ কৰিলে হ'ব ৰাম কেম টু মিট মি আফটাৰ আই হেড লেফ্ট দ্য প্লেচ। দ্য মিনিষ্টাৰ নট এৰাইভ য়েট। এইটো এনচাৰ হ'ব দ্য মিনিষ্টাৰ হেজ নট এৰাইভড য়েট, এৰাইভড হ'ব। হি লিভ দ্য প্লেচ এ ইয়াৰ এগো। এইটো হ'ব হি লেফ্ট দ্য প্লেচ এ ইয়াৰ এগো। ইট ইজ টাইম আই গ' টু বেড। এইটো হ'ব ইট ইজ টাইম আই ৱেণ্ট টু বেড। এইটো মিষ্টেক হৈ গ'ল, আই ৱেণ্ট টু বেড। আই চি ইউ ষ্টাৰডে। এইটো হ'ব আই চ ইউ
yesterday. He swim in the river. এইটো হ'ব he swims in the river. The patient died before the doctor came. এইটো শুদ্ধ কৰিলে হ'ব the patient had died before the doctor came. The patient died an hour ago. এইটো হ'ব the patient died an hour ago. Has died an hour ago. দুয়োটাই শুদ্ধ হ'ব কিন্তু diedটো বেছি শুদ্ধ. The thief left before the police came. এইটো হ'ব the thief had left before the police came. She suffered from fever since January. এইটো হ'ব she has been suffering from fever since January. There be nobody in the house when we called. এইটো হ'ব there was nobody in the house when we called. তাৰপিছত আছে the little girl cry because she is hungry now. এইটো হ'ব the little girl is crying. পিছৰটো হৈছে fortune favor the brave. এইটো তোমালোকে শুদ্ধ কৰিবাচোন, একেবাৰে সহজ চিৰসত্য কথা. We entered the classroom before the teacher came. এইটো হ'ব we had entered ed হ'ব the classroom before the teacher came. The boys reached the town before it grew dark. এইটো হ'ব the boys had reached the town before it grew dark. I would have been happy if I be a king. I would have been happy if I were a king. My father come home tomorrow. এইটো হ'ব my father will come home tomorrow. He usually take his breakfast at 7 a.m. এইটো হ'ব he usually takes his breakfast at 7 a.m. Ice float on water. এইটো শুদ্ধ কৰিলে হ'ব ice floats on water. It is a month since I see him. এইটো correct answer হ'ব it is a month since I have seen him. He prepared his lessons before the teacher came. এইটো হ'ব he had prepared his lesson before the teacher came. Water freeze in extreme cold. এইটো হ'ব water freezes in extreme cold. It is time we return home. এইটো তোমালোকে কমেণ্ট কৰি জনাবা কিন্তু সকলোৱে কমেণ্ট কৰি এইবিলাক জনাবা, তোমালোকৰ অলপ প্ৰেক্টিছো হৈ যাব. When he entered my room I sleep. এইটো হ'ব when he entered my room I was sleeping. He go to Guwahati last week. এইটো শুদ্ধ কৰিলে হ'ব he went to Guwahati last week. He killed in the battle last year. এইটো হ'ব he have killed বা he was killed. Socrates was taken away to prison. এইটো passive voice sentence. Socrates was taken away to prison. He finished his work an hour ago. এইটো শুদ্ধ কৰিলে হ'ব he finished his work an hour ago. My father worked in this factory for 5 years. এইটো কাৰেক্ট কৰিলে হ'ব my father has been working in this factory for 5 years. Stop that noise. I listen to the news on the radio. এইটো হ'ব stop that noise. I am listening to the news on the radio. বা এনেকৈ লিখিব পাৰা I listen to the news on the radio. Ramu not come back from the market yet. এইটো শুদ্ধ কৰিলে হ'ব Ramu has not come back from the market yet. They live in our town for the last 10 years. এইটো হ'ব they have been living in our town for the last 10 years. The match began before I reached. The match had begun before I reached. My father arrived at the bus stop every day at 6 a.m. My father arrives at the bus stop every day at 6 a.m. তোমালোকক এটা কথা মই গ্যাৰান্টি সহকাৰে কৈ আছোঁ, তোমালোকৰ পৰীক্ষাত যিবোৰ সেন্টেন্স আহিব ইয়াৰ পৰাই আহিব, গতিকে সকলোৱে ভিডিঅ'ত থকা সেন্টেন্সবিলাক লিখি লৈ প্ৰেক্টিছ কৰিবা, তেতিয়াহ'লে টেন্সত যিমান নাম্বাৰ থাকিব সকলোখিনি তোমালোকৰ কমন পৰিব. সেই যি কি নহওক, আজি শিক্ষক দিৱস উপলক্ষে মৰমৰ ছাত্ৰ ছাত্ৰী তোমালোকৰ পৰা যিমানখিনি শ্ৰদ্ধা, আন্তৰিকতা, ভালপোৱা, স্নেহ পাইছোঁ, সেই সকলোখিনিৰ কাৰণে তোমালোকলৈ ধন্যবাদ থাকিল. আৰু তোমালোক সকলোলৈ মোৰ শুভেচ্ছা থাকিল, দোৱা থাকিল, তোমালোক জীৱনৰ পথত আগুৱাই যোৱা, তোমালোকৰ ভৱিষ্যত উজ্জ্বল হওক, জীৱনৰ পথ মসৃণ হওক, সুচল হওক, যাতে জীৱনত যি উদ্দেশ্যলৈ আগুৱাই গৈ আছা, যি গন্তব্যতে উপনীত হ'ব বিচৰা, সকলোতে সফলভাৱে উপনীত হোৱা, তাকে কামনা কৰিলোঁ. টিচাৰ্ছ ডেৰ দিনাখন তোমালোকলৈ অজস্ৰ মৰম যাচিছোঁ. ধন্যবাদ.